bodoh ya hakim boy. Masa musuh kami. Datang mata bangun. Kamu di metodi. Lepang kamu pikiran. Oh,
গীতটো ভিডিঅ' খুব সোনকালে আহি আছে, সেইটো কাৰণে মই অলপ গাড়ী চাৰি কাটি থৈছোঁ। আপোনালোকে একেবাৰে 1950 চেনীৰ এটা দৃশ্য দেখিব পাব ভিডিঅ'টোত, 25 তাৰিখে ৰিলিজ হ'ব, সকলোৱে চাবলৈ ফোন কৰিলোঁ। ধন্যবাদ। Thank you.